মুখ্যমন্ত্রী উন্নত পকীপথ নির্মাণ আঁচনির অধীনত বৰপথৰ পৰা সৰুপথৰ সংযোগী পথৰ পুনৰ নির্মাণ প্রকল্পৰ শুভ উদ্বোধন করে সৰুপথৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনে। সৰুপথৰ স্থিত গোলাঘাট দক্ষিণ উন্নয়ন খণ্ড কাৰ্যালয়ৰ সন্মুখত সৰুপথৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনে, ধনশিৰি মহকুমাৰ মহকুমাধিপতি দিনচেংফা বৰুৱা, ধনশিৰি মহকুমাৰ মহকুমা আৰক্ষী বিষয়া ত্ৰিনয়ন ভূঞা, লোক নিৰ্মাণ বিভাগৰ সৰুপথৰ উপসংমণ্ডলৰ কাৰ্যবাহী বিষয়া সাজিদুৰ ৰহমান, গোলাঘাট দক্ষিণ উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া তামাছা দাস, ধনশিৰি মহকুমাৰ নিৰ্বাচনী বিষয়া কৃষাণ জ্যোতি ডেকাৰ উপস্থিতিত প্ৰায় 11 কোটি টকাৰে 7 মিটাৰ বহলকৈ পুনৰ নিৰ্মাণ হ'ব লগা সৰুপথাৰ বৰপথৰ সংযোগী পথটোৰ নিৰ্মাণৰ শুভাৰম্ভণি কৰে। দীৰ্ঘদিন ধৰি সৰুপথাৰ বৰপথাৰ সংযোগী পথটো বিধ্বস্ত হৈ থকাৰ বাবে জনসাধাৰণে অহা যোৱা কৰা যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল। বিধায়ক বিশ্বজিৎ ফুকনৰ তৎপৰতাত পথটো পুনৰ নিৰ্মাণ কৰিবলৈ ধনশিৰি মহকুমাবাসীয়ে বিধায়কগৰাকীক ধন্যবাদ জনাইছে। বৰপথাৰৰ পৰা সৰুপথাৰলৈ 10 কিলোমিটাৰ পথ উন্নীতকৰণত মুখ্যমন্ত্ৰী উন্নত পকীপথ যোজনা আঁচনিৰ অন্তৰ্গত আধাৰশিলা স্থাপন কৰিলোঁ। এই পথটো 7 মিটাৰ বহল হ'ব, নেশ্যনেল হাইৱে ষ্টেণ্ডাৰ্ডৰ হ'ব আৰু খুব কম সময়ৰ ভিতৰতে আমি পথটো নিৰ্মাণ হ'ব বুলি আশা কৰিছোঁ উন্নত মানেৰে। সৰুপথাৰ সমষ্টিৰ বিভিন্ন বাট পথসমূহ উন্নতকৰণৰ কাৰণে প্ৰক্ৰিয়া চলি আছে আৰু শেহতীয়াভাৱে প্ৰায় 50 কিলোমিটাৰতকৈ অধিক ৰাস্তা অনুমোদিত হৈছে আৰু তাৰ টেণ্ডাৰো হৈ গৈছে। এইখিনি ৰাস্তা নিৰ্মাণ হোৱা আমাৰ ৰাইজে কিছুদিনৰ ভিতৰতে দেখিবলৈ পাব। আমি আশা কৰিছোঁ সৰুপথাৰ সমষ্টিৰ যোগাযোগ ব্যৱস্থাক কম দিনৰ ভিতৰতে আমি সুচল কৰি ৰাইজৰ কাৰণে সুবিধা কৰি দিব পাৰিম। এইটো 10 কোটি টকাৰ এইটো ৰাস্তা। সৰুপথাৰৰ পৰা তৰুণ কোঁৱৰৰ ৰিপৰ্ট, ভইচ 24x7।